চতুৰ্দশ অসম আৰক্ষী বাহিনীৰ প্ৰতিষ্ঠা দিৱস পালন। নলবাৰী জিলাৰ দোলাহালস্থিত চতুৰ্দশ অসম আৰক্ষী বাহিনীয়ে আজি দিনজোৰা বৰ্ণাঢ্য কাৰ্যসূচীৰে বাহিনীৰ মুখ্য কাৰ্যালয়ত প্ৰতিষ্ঠা দিৱস উদযাপন কৰে। 1987 চনৰ 8 ফেব্ৰুৱাৰীত অসম গণ পৰিষদ চৰকাৰে বৰক্ষেত্ৰীৰ দোলাহালত স্থাপন কৰা চতুৰ্দশ অসম আৰক্ষী বাহিনীয়ে আজি 34 বছৰ অতিক্ৰম কৰি 35 বছৰত ভৰি দিলে। সেই উপলক্ষে বাহিনীৰ বিষয়া জোৱানসকলে আজি পুৱাৰে পৰা প্ৰতিষ্ঠা দিৱস উদযাপন কৰে। পুৱা অসম আৰক্ষীৰ পতাকা উত্তোলন আৰু শ্বহীদ জোৱানসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰে বাহিনীৰ সহ অধিনায়ক অনিৰ্বাণ শৰ্মাই। পতাকা উত্তোলন কৰি বাহিনীৰ সহ অধিনায়ক অনিৰ্বাণ শৰ্মাই দিয়া ভাষণৰ আৰম্ভণিতে বাহিনীৰ প্ৰতিজন বিষয়া আৰু জোৱানসকলক প্ৰতিষ্ঠা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰে। সহ অধিনায়কজনে ভাষণৰ প্ৰসংগত শ্বহীদ বীৰসকলক শ্ৰদ্ধাৰে সোঁৱৰে। তদুপৰি চতুৰ্দশ অসম আৰক্ষী বাহিনীৰ সফলতা আৰু জনসাধাৰণক প্ৰদান কৰি অহা অহৰহ নিৰাপত্তাৰ দিশত ভাষণ প্ৰদান কৰে। পতাকা উত্তোলনৰ পিছতে পেৰেড কামাণ্ডাৰ হেমচৰণ কলিতাৰ নেতৃত্বত পেৰেড প্ৰদৰ্শন কৰে। প্ৰতিষ্ঠা দিৱস উপলক্ষে বাহিনীৰ বিষয়া জোৱানসকলৰ সতিহতিনীয়ে বিগত বৰ্ষৰ হাইস্কুল, উচ্চতৰ মাধ্যমিক আৰু প্ৰৱেশিকা পৰীক্ষাত 70 শতাংশতকৈ অধিক নম্বৰ লাভ কৰা ছাত্ৰ ছাত্ৰীসকলক গামোচা পিন্ধাই আৰু কিতাপৰ টোপোলা প্ৰদান কৰি অভিনন্দন জনায়। ইয়াৰ উপৰিও নিশা পৰ্যন্ত বিভিন্ন কাৰ্যসূচী চলি থাকিব বুলি জানিবলৈ দিয়ে বাহিনীৰ সহ অধিনায়ক অনিৰ্বাণ শৰ্মাই। আমাৰ চতুৰ্দশ অসম আৰক্ষী বাহিনীৰ 35তম প্ৰতিষ্ঠা দিৱস 1987 চনৰ 8 ফেব্ৰুৱাৰীৰ দিনাই এই বাহিনী প্ৰতিষ্ঠিত হৈছিল। তাৰ পাছৰে পৰা আজি ইমান বছৰ 35 বছৰ 35তম বাৰ্ষিকী আমি পালন কৰি আছোঁ। নিৰবিচ্ছিন্নভাৱে এই বাহিনীয়ে দেশৰ হকে, অসমৰ হকে, ৰাইজৰ হকে কৰ্তব্যৰত হৈ আছে। কেইবাজনো আমাৰ জোৱান দেশৰ হকে, অসমৰ হকে, ৰাইজৰ হকে শ্বহীদ হৈছে। আজি তেওঁলোককো আমি সোঁৱৰিছোঁ। আমাৰ শ্বহীদ তৰ্পণ আছিল আজি প্ৰথমতে কাৰ্যক্ৰমৰ প্ৰথমতে, তাতে আমি শ্বহীদসকলক সোঁৱৰিছোঁ, তেওঁলোকলৈ শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। ইয়াৰ পাছত আমাৰ পেৰেড আছিল, চালামী আছিল। চমু কথাৰে মই আমাৰ বাহিনীৰ ইতিহাসটো অলপ কৈছিলোঁ আৰু আমি যাতে আগৰসকলে যি দৃষ্টান্ত আমাক দেখাই গৈছে, সেৱামূলক কাম, দেশৰ হকে বলিদান দিয়া, প্ৰাণলৈকে বলিদান দিয়া, সৰ্বোত্তম সৰ্বোচ্চ বলিদান তেওঁলোকে দিছে, সেই পথেৰে আমি যাতে অগ্ৰসৰ হৈ যাব পাৰোঁ আৰু আমাৰ বাহিনীৰ মাজত যাতে কৰ্তব্যনিষ্ঠা, সততা তথা নিয়মানুবৰ্তিতা পালন কৰি চলি থাকিব লাগে, সেই কথা আমি সোঁৱৰাইছোঁ সকলোকে। আৰু আশা ৰাখিছোঁ ভৱিষ্যতেও এই বাহিনীয়ে অসমলৈ তথা সমগ্ৰ দেশলৈ, ভাৰতবৰ্ষলৈ প্ৰচুৰ গৌৰৱ কঢ়িয়াই আনিব বুলি আশা কৰিছোঁ। মুকালমুৱাৰ পৰা সমৰজিৎ পাঠকৰ ৰিপৰ্ট, আৱাৰ্লি টাইমছ।